Hello everyone, মই মোৰ crafting channel to লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি মই আপোনালোকৰ লগত শেয়ার কৰিম এটা উলেন ডোৰ হ্যাংগিং এই ডোৰ হ্যাংগিংটো মই কেনে কৰি বনালো বলকছন চাও Golfies keta bona boloi moi number 13 2.2 mm or ek kursi pad byabohar korisu প্রথমতে মই সারিটা সেন বনাই লৈছো 1 2 3 4 यार पिसोट 11 डबल कुर्सिया बनाए लो इसो A 11 double kursiak, tinita bhagot bondho koribo laibo 1 2 3 tar pisot yak uluta kori labo ako agor dore 11 double kursia banabo laibo আকৌ ইয়াক তিনিটা ভাগত বন্ধ কৰি লব বাকি অংশখিনিত আপুনি যি কোনো কালার চুজ কৰিব পাৰে কিন্তু মাজৰ অংশটোত অনলি হোৱাইট কালারেই লব কাৰণ হোৱাইট কালারটোৰে বেছি ম্যাচিং কৰিব याते मोई white color तो join करिशु तार पिसत प्रथमते जोत बंध करिशिलु तार परा 3 टिपल कुर्शिया कोई बनाय कोईशु
ইয়াক আকৌ ছয়টা ভাগত বন্ধ কৰিছো আকৌ ইয়াত অরেঞ্জ কালারটো জয়েন কৰিছো তাৰ পিছত 10 চেইন বনাই লৈছো এনে কোয়ে মাজৰ অংশটোত ইয়াক জয়েন কৰিছো
এনেকৈয়ে এটা চেইন বনাই লাষ্টত জইন কৰিব আকৌ এইট চেইন বনাব এনেকৈয়ে জইন কৰিব আকৌ এইট চেইন বনাব আকৌ জইন কৰিব এনেকৈয়ে মাজৰ অংশত জইন কৰি আকৌ ফ'ৰ চেইন বনাব